নমস্কাৰ প্ৰিয় সতীৰ্থসকল আজি এই ভিডিঅ'টো আমি প্ৰস্তুত কৰিছোঁ এটা খুব গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত কিয়নো আমি ইতিমধ্যে হৈ যোৱা অসমৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত এইটো বস্তু দেখিবলৈ পাইছোঁ যে এনিমেলছৰ যিটো সাউণ্ড সেই সাউণ্ডৰ ওপৰত অৰ্থাৎ তেওঁলোকৰ যিটো মাত সেই মাতৰ ওপৰত কুৱেশ্যন আহে গতিকে আজি আমি আপোনালোকৰ বাবে যুগুতাই আনিছোঁ এনিমেলছৰ সাউণ্ডছ গতিকে আমি চাওঁ আহক এনিমেলছৰ সাউণ্ডসমূহ কেনেকুৱা এপছ গিভাৰ বেটছ স্ক্ৰিচ বিয়াৰ্ছ গ্ৰল বিজ হাম এণ্ড বাৰ্ডছ চিৰাপ Sirp, Twitter, tweet, sing, whistle, calves, bleat, camels, grunt, cats, mew, purr, meow, hedge, yell, kettle, moo, law, bowl, calf, below, bull. অৰ্থাৎ এই বেলটো আপোনাৰ যিসকল বুল থাকে তেওঁলোকে সাউণ্ড কৰিব আৰু কাফ যি অৰ্থাৎ পোৱালি ডামুৰি বা তেওঁলোকক আমি এইটো বাউল বুলি কোৱা হ'ব নেক্সট হ'ল চিক্স চিপ চিকেন্স ক্লাক কেকল কক্স ক্ৰ' কাউজ ল মু ক্ৰিকেটছ চিৰ্প creek, crows, cow, deers, bell, dogs, bark, dolphins, click, donkeys, bray, doves, coo, ducks, quack, eagles, scream, elephants, trumpet, roar, flies, birds, hum, foxes, bark, yelp, simper, frogs, croak, giraffes, bleat, goats, bleat, geese, cackle, quack, grasshoppers, chirp, hamsters, squeak, hares squeak, hens cackle, clack, humans whisper, whistle, cry, scream, sing, talk, hawks grunt, horses neigh, snort, whinny, nicker, hummingbirds hum, hyenas laugh, scream, kangaroos curdle, koalas scream, bellow, wail, lambs bleat, larks sing, warble, lions roar, growl, mice squeak or squeal, monkeys chatter, gibber, whoop, screech, mosquitoes whine, nightingales pipe, sing, warble, ostrich chirp, bark, hedge, low, hum, owls hoot, scream, screech, shriek, peacocks scream, pigs snort, grunt, squeal, wink, pigeons coo, rabbits squeak, drum, rats squeak, ravens croak, rhinoceros bellow, rooster crow, seagulls scream, squawk, seals bark, sheep bleat. Next আহিল turkeys gobble, vultures scream, whales sing, wolves howl, cry, yell, zebras whinny. তো গাইজ আজি আমি যুগুতাই অনা এনিমেলছৰ সাউণ্ড ইমানতে শেষ হৈছে এই সাউণ্ডসমূহ আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব কিয়নো ইতিমধ্যে যিসমূহ পৰীক্ষা অসমত অনুষ্ঠিত হৈ গৈছে তাৰ প্ৰায়বোৰ এক্সামতে আপোনাৰ এনিমেলছৰ সাউণ্ড অহা পৰিলক্ষিত হৈছে গতিকে এই ভিডিঅ'টো তাৎক্ষণিকভাৱে প্ৰস্তুত কৰিলোঁ আপোনালোকৰ কাৰণে এই এনিমেলছৰ যিটো সাউণ্ড এটা খুব এটা গুৰুত্বপূৰ্ণ এটা টপিক হয় এটা গুৰুত্বপূৰ্ণ চেপ্টাৰ গতিকে আপোনালোকে ইয়াত থকা যিসমূহ সাউণ্ড ইয়াত উল্লেখ কৰা হৈছে আৰু এই যিখিনি এনিমেলছৰ কথা উল্লেখ কৰি দিয়া হৈছে এইখিনি যদি আপোনালোকে ক্লিয়াৰ কৰি লয় তেনেহ'লে আগন্তুক পৰীক্ষাত যেতিয়া আপোনালোকৰ এনিমেলছৰ সাউণ্ডৰ ওপৰত যদি কিবা কুৱেশ্যন আহে তেনেহ'লে নিশ্চিতভাৱে আপোনালোকে শুদ্ধভাৱে উত্তৰ দিবলৈ সক্ষম হ'ব আৰু বেছি আমি দীঘলীয়া কৰি নাথাকোঁ ভিডিঅ'টো আমি ইমানতে সামৰিব বিচাৰিছোঁ যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদিহে চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লগতে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব ধন্যবাদ